ত' গাই মই আছোঁ বৰ্তমান দেৱৰ লগত এই দেৱৰ লগত আৰু দেৱৰ লগত গৈ আছোঁ অলপ তাৰ মানে বাগানত মানে কিবা কি তামোল গছৰ বাগান বা চুম গছৰ বাগান এনেকুৱা তাতে অলপ ফুৰিব গৈ আছোঁ আৰু তাৰ লগতে দেৱৰলৈকে গৈ আছে মেলে তিনিটা দেখা পাইছে নহয় কি মানে তাৰ তিনিটা ছাগলী আছে সেই তিনিটা ছাগলী ঘি মানে পুৰা অহা মানে পহপাল দি আছে আৰু বাগানত মানে ছাগলীবিলাক লৈ যাই কিনে বাগানত এৰি দিব তো সেনেকৈ কৰি আৰু এই বাগানখিনি আহি পালোৱেই আমি আমি বৰ্তমান মেইন ৰাস্তাতে বাগানটো হ'ল এইটো হয় বাগানখিনি তো বাগানৰ ভিতৰত এতিয়া সোমাম সোমাই কিনে বাগানৰ পৰিৱেশটো দেখুৱাম আৰু তাৰ লগতে গাজ এটা আকৰ্ষণীয় বস্তু আপোনালোকক দেখাম এনেকুৱা কিউট কিউট মানে একদম মানে চালে আপোনালোকে চাই থাকিব মন যাব এনেকৈ কিউট বস্তু এটা আপোনালোকক দেখুৱাম এতিয়া নকওঁ যেতিয়া দেখিলেই গম পাব আপোনালোকে তো বলক তেতিয়াহ'লে ভিতৰত সোমাই গৈ আছে এইটো বাগানৰ ভিতৰত সোমাব লাগিব তো সোমাই গৈ আছোঁ তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ তো গাইছ মানে বাগানৰ ভিতৰত সোমাই পলোঁ তামোল গছৰ বাগানত এনেকৈ কৰি তাৰ বাগানত আহি কিনে আপোনালোকে তো এনেকুৱাকৈ দেৱৰে বুঢ়ীয়াকৈ এটা একদম ৰেষ্ট হাউচ মানে এইটো বাগানত আহিলে মানে ভাগৰ লাগিলে ৰেষ্ট কৰিব পাৰিব সাতটা ধৰণৰ অত্যাধুনিক ধৰণৰ চাওক না চাওক কেনেকুৱা ইয়াতে বহিব পাৰিব বহিব কেপাচিটি লাগিব যদি বহিব নাজানে কেপাচিটি নাজানে তেতিয়াহ'লে কাম নকৰিব বাহ বঢ়িয়াকে আৰু ওপৰত ওপৰত চাওক না কি কি দিছে তামোলৰ দখনাবিলাক দিছে কি কি আছে আছে আৰু মুঠত কিবা কিবি আছে এনেকুৱা কৰি বনাইছে আৰু ইয়াৰ পৰা এনেকুৱা কৰি বহি বহি সেই ৰাস্তাতে কোন কোন যায় সিটো চাব পাৰে এনেকা কৰি ইয়াতে তই এতিয়া ইয়াৰ পৰা উঠিলো বৰষুণৰ সময়ত ছাগলে ৰেষ্ট কৰে বৰষুণৰ বতৰত ছাগলী ৰেষ্ট কৰাৰ কাৰণে মানে আৰু সেইবিলাক ছাগলী বিলাক আমি এৰি দিলো বাগানত তই এৰিয়া ইয়াতে গোটেই দিনটো ঘাঁহ খাই থাকিব ইয়াতে ঘাঁহ খাই থাকিব আৰু এই বাগানৰ মালিকটো হ'ল এই আমাৰ দেৱ দেৱে তই ডাব বাগানটো কিমান দিন হ'ল কৰা চাৰি বছৰ পাঁচ বছৰ হ'ব আৰু চাৰি পাঁচ বছৰ হৈ ৰানিং চলি আছে না আৰু চিগুন গছ বিলাকো সেনেকে চিঙু গছতো চিগুন গছ বিলাক ডাঙৰ হৈ আছে আৰু তামোল গছ বিলাক আৰু তামোল গছৰ মাজত কিবা বস্তু এটা আছে আপোনালোকক দিশম বুলি কৈছো দে আপোনালোকে চাই থাকিব তামোল গছৰ ভিতৰত কিবা এটা আছে সেই বস্তুটো মানে দেৱই মোক এতিয়ালৈকে সুধি কোৱা নাই তাৰমানে মোক মোক পাজে লগোৱাৰ কাৰণে সি মানে মোক বিচাৰিব দিছে ক'ত আছে সেই কিউত বস্তুখিনি কিউট কিউট একদম মানে এনেকুৱা কিউট মানে খুব সুন্দৰ বস্তু সেই আছে মানে সেই তামোল গছৰ মাজত আছে তো মই এতিয়া বিচাৰিব লাগিব কোনটো তামোল গছৰ নাই আৰু তামোল গছবিলাক এতিয়া ফল এইটো লগা নাই কিন্তু লাগিব অহাবাৰ অহাবাৰলৈকে গোটেই লাগিব তো সেই তাত আছে দুটামান লাগিছে তো তেনেকৈ এতিয়া মই বিচাৰিব লাগিব গাইছ তো বিচাৰি যাম ক'ত ত' বেক কেমেৰা দি আপোনালোকক বিচাৰি দেখাই আছো মই তো গাইছ এতিয়া অপাৰেচন চোৰো ক'ত আছে মই দেখিব লাগিব মানে তামোল গছত ক'ত আছে ত' চাই আছোঁ চাই আছো গাইছ এইটো হ'ল আমৰ গছ আমৰ গছ নেক্সট বাৰলৈকে ফল দিবই চাগে এইটো হৈছে ফল দিব সময় হৈছে তো এনেকুৱা কৰি দৰকাৰ নাই ত' যিয়ে হওক বিচাৰি আছো অপাৰেচন কামিয়াব হ'বই লাগিব মুঠতে আহি আছো আৰু চাই আছো চাই আছো চাই আছো চাই আছো চাই আছো চাই আছো ফাই বহে আছে বাগানখিনি বহুত ডাঙৰে হয় যিয়ে হওক মানে চবেই ব্যস্ত থাকিব লাগে কিবা নহয় কিবা এটা কামত ব্যস্ত থাকিব লাগে এনে হাত খাবিলাক খাবতি থাকি লাভ নাই কিবা এটা কিবা গাছ গুচি নুইলেও ইন ফিউচাৰলৈকে টকা টকা আহি যাব তো গাইচ মই ফাইনেলি দেখি পাইছোঁ কিন্তু ওচৰলৈকে যাব নোৱাৰিম চাগে মই ওচৰলৈকে গ'লে হয়তো মানে তাৰ সেই যে মই কৈছিলোঁ দেখুৱাম আপোনালোকৰ মাকখিনি মানে বহি আছে তো গ'লে হয়তো উৰি যাব পাৰে মানে ইয়াত এটা পক্ষী মানে কি পক্ষী বুলি কয় এইটো আমি আমাৰ ভাষাৰে আমি ঘুগু পখী বুলি কওঁ ঘুগু তো পাৰ লেখীয়া যেতিয়া দেখে যে সেইটো ঘুকু পুখুৰীব লাগক তো এইটো আছে মাটো বহি আছে ত' জম কৰি অলপমান টানি দেখোঁ আন্ধাৰো হৈ আছে দেখা পাব না নাই তাকে চিন্তা কৰি আছোঁ মই তো সেইখিনিত এইটো অলপমান দেখা পাইছে চাগে মোৰতো এইটো হয় ত এইটো এনেকুৱাকৈ ত' তাতে তাতে তাৰ মানে কি আছে তাতে তাৰ বাচ্ছা আছে বাচ্ছাবিলাকক মানে সেই ৰক্ষণাবেণা কৰি আছে খুব সুন্দৰকৈ তো দেখা পাই কিনে উৰি গল ত' যিয়ে নহওক গাইছ চাওক একো কব লগা নাই ত'ত কিউত বেবি মই এতিয়া দেখুৱাই দিম কিউত কিউত মানে কিউট অ নান্নে মুন্ বাচে হে হাই এইটো দেখিছেনে কিউট বেবি দুটা না আছে বুঢ়ী আকে তই এইটো চাইডে অলপমান দেখুৱাই দিব দেখা মানে এইটো এইটো গাই একদম বুঢ়িয়াকে আছে মানে মজা মজা কিউত বিবি চাওক মানে আৰু এই কিউত বিবিৰ বাগানৰ মালিকটো এইটো আৰু কিউট বিবি পহপাল দি আছে বুঢ়িয়াকে কিমান দিনৰ পৰা আছে সিটো দেখা পাইছে না আগতে হল মোটামুটি দহ পোন্ধৰ দিন দহ পোন্ধৰ দিন হ'ল দেখা পাৱা ত' বাচ্ছাটো হোৱা কিমান দিন মান হ'ল গম পাইছে না চাৰিদিন তই গাইছো যে

এনেকুৱা যদি আপোনালোকৰ বাৰীত বা বাগানত যদি সেনেকুৱা বস্তু থাকে বা এনেকৈ কিউট কিউট চৰাইবিলাক যদি বাল হয় তেতিয়াহ'লে গাইছ কোনো ডিষ্টাৰ্ব নকৰিব থাকিব দিব কাৰণ কি এইবিলাক নেচাৰ হয় নেচাৰ বস্তু এইবিলাক আমাক লাগে যিমানে চৰাই চিৰিকটি থাকিব সিমানে আমাক মানে আমাৰ ঠাইখিনি ভাল লগা হয় চৰাই চিৰিকুটিৰ মাত খুন্দিলে খুব এটা সুন্দৰ লাগে মনটো ভাল লাগে সেনেকৈ আৰু গছ তো যিয়ে নহওক গাইছ আপোনালোকক দেখুৱাই দিলোঁ তোমালোকে যদি বুজিব পাৰে ভাই এতিয়া অলপমান বহি দিলোঁ বুঢ়ীয়াকৈ আৰু বহা ওল্টা পাল্তাহ'লে গেলাৰ উল্টিক নাই কমৰ হাঁহিও পাৰ্থক্য বাগানৰ পৰা আহি গ'লো আহি অলপমান ফুলৰ বাগিচা ইয়াতে লাগিল মানে ফুলৰ বাগিচা আৰু চাওক মানুহবিলাকে বটলবিলাক ইয়াত কিহৰ পৰা বটল বিয়াৰৰ বটল নাই কিহৰ বটল নাজানো নহয় কালাৰ চালাৰ চচৰ বটল মানে কালাৰ চালাৰ দি কি সুন্দৰ লগা হৈছে একদম মানে ধুনীয়া আকৃতি দি থৈছে মানে ইয়াতে একদম বঢ়িয়া বঢ়িয়া আৰু ফাইনেলি এতিয়া আমি মই আহি পালোঁ দেৱৰ ঘৰত এইটো হ'ল দেৱৰ ঘৰত দেৱৰঘৰ আহি পালোঁ বাগানৰ পৰা আহি কিনে আহি পালোঁ তইতো দেৱৰঘৰকে ধুনীয়াকৈ পুৰা ফুলৰ বাগিচা এনেকৈ আৰু গেটটোত গেটটো চাওক এনেকৈ আৰু গেটত পুৰা গছ ফুলৰ গছ আৰু ফুলৰ ফুল ফুলে ফুল ফুলে ফুল মজা মজা আৰু এনেকুৱা ঘৰৰ মানে চোতালত বা ঘৰৰ ভাৰিন্দাৰ আগত যেতিয়া এনেকুৱা ফুলগছ থাকে ৰাতিপুৱা উঠিয়ে ফুলগছ দেখিলে মনটো একদম পবিত্ৰ হৈ যাব মানে পৱিত্ৰ মানে ফিলিংছটো ভাল হৈ যাব খুব মজা লাগে মানে দিনটোৰ কাৰণে ফূৰ্তি ফূৰ্তি ভাৱ হৈ থাকে মানে ইয়াতেও চাওক গছ একদম এইয়া ষ্ট্ৰবেৰী লগাই থৈছে এই ফুলি আছে নে কোন এইয়া দেখুৱাইছে না এইয়া ষ্ট্ৰবেৰী ফুলি আছে এই তাছ আৰু এটা বস্তু মানে এটা বাঁহ দেখাই আছ আপোনাক বা মানে এনেকুৱা বাঁহ কি ক'ম আৰু একদম মানে বাঁহৰ আকৃতি বহুত আছে কিন্তু এইটো আকৃতিৰ বাঁহ বোধহয় আপোনালোকে দেখা নাই এইটো দেখাই আছোঁ আৰু ৱৰ্ল্ডৰ ভিতৰত মানে পৃথিৱীৰ ভিতৰত বনাই চবতকৈ সৰু প্ৰজাতিৰ বাঁহ বোধহয় এইটোৱে এইটো হয় বাঁহ গছটো এইটো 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 বাঁহটো বা এইটো চাওক মানে এইটো এনেকুৱাই থাকে ডাঙৰ নহয় এনেকুৱাই আৰু পৃথিৱীৰ ভিতৰত এইটো চবতকৈ বোধহয় মই জনামতে বা মই ভাবামতে ইয়াতকৈ সৰু বাঁহ বাঁহ আৰু নাই ইটোৱে একদম চবতকৈ সুৰু বাঁহ মানে বাঁহৰ বাঁহৰ জাতিটো বহুত জাতি আছে বাঁহ কিন্তু এনেকুৱা নহয় এইটো চাওক কেনেকুৱা এইটোৱে এইটো বাঁহৰ গুৰিবিলাক দেখাই দি আছে আপোনালোকক এইটো চাওক এনেকুৱা ধৰণৰ মানে একদম চবতকৈ সৰু বাঁহ এইটো এইটো মানে বাঁহটো হয় এইটো ডেকাৰেশ্যনৰ কাৰণে মানে একদম ঘৰৰ কাষে কাষে যিটো লগাই থৈ দিয়ে খুব ধুনীয়া লগা হৈ যায় মানে এইটোৱে এটা আপোনালোকক মানে বাঁহৰ বা ফুল বাগিচা বা আপোনালোকৰ তামোল গছৰ বাঁহ কিবি কিবি দেখাই দিলোঁ আৰু মুঠতে কিত কিয় বিভি এটা দেখাই দিলোঁ মানে পখীৰ বা এইবিলাক দেখাই দিলোঁ যিয়ে নহওক তাৰ ভিডিঅ' যদি ভাল আছে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰি বোলোতো বাই বাই